সো বন্ধু বান্ধৱীসকল মই আজি আপোনাৰ আলোচনা কৰিম অনুশীলনী 5.1 অৰ্থাৎ 5.1 3 নম্বৰ কোশ্চিনটো ওকে তো 3 নম্বৰ এটি 4-5টা মান কোশ্চিন আছে নেকি মই পোনপ্ৰথমে 1টো সলভ কৰিবলৈ চেষ্টা কৰিম আপোনাৰ ইয়াত কোশ্চিনটোত কি কোৱা আছে যে দিয়া আছে সমান্তৰ প্ৰগতিটো আমাৰ উলিয়াব দিছে প্ৰথম পদ আৰু সাধাৰণ অন্তৰ ওকে আমাক উলিয়াব লাগে প্ৰথম পদ আৰু সাধাৰণ অন্তৰ তো মই ইয়াৰ আগৰ ক্লাছবিলাকত অলৰেডি ডিসকাস কৰিছো যে প্ৰথম পদ আৰু সাধাৰণ অন্তৰ তাৰ পিছত কমন ডিফাৰেন্স বা সাধাৰণ অন্তৰ আকৌ আপোনাৰ আছিল অন্তিম পদ বা লাষ্ট টার্ম এইবিলাক আছিল ডিসকাস কৰিছো তো আপোনাৰ প্ৰথম পদ আমাক উলিয়াব দিছে প্ৰথম পদ ওকে প্ৰথম পদক আমি ডিনোটেট বা বুজোৱা হৈছিল এৰ সহায়ত এ অথবা আপোনাৰ বুজোৱা হৈছিল T1 ৰ সহায়ত ওকে এ বা T1 ৰ সহায়ত বুজোৱা হৈছিল ওকে তো আপোনাৰ প্ৰথম পদ মানে প্ৰথমে সমান্তৰ প্ৰগতিটাৰ প্ৰথমতে যিটো পদ থাকে এই পদটোকে প্ৰথম পদ বুলি কয় ওকে বুজি পাইছে চাগে আপোনালোকে নিশ্চয় সো প্ৰথম পদ ইয়াত হ'ব আপোনাৰ 3 আৰু নেক্সট আমাক উলিয়াব দিছে কি সাধাৰণ অন্তৰ ওকে সাধাৰণ অন্তৰ ওকে সাধাৰণ অন্তৰ মানে আপোনাৰ ডি মানে কমন ডিফারেন্স ওকে সাধারণ অন্তর মানে কি আগৰ ক্লাস বিলাকত অলরেডি ডিসকাস কৰা হৈছে কি যে দ্বিতীয় পদ আৰু প্ৰথম পদৰ পাৰ্থক্য অৰ্থাৎ দ্বিতীয় পদৰ পৰা প্ৰথম পদটো আপোনাৰ বিয়োগ কৰিব লাগিব ওকে দ্বিতীয় পদ ইয়াত কি আছে 1 বিয়োগ প্ৰথম পদ কি আছে আপোনাৰ 3 তেনে কথা 1 ৰ পৰা 3 মানে 3 ৰ পৰা 1 গলে 2 ডাঙৰটো ৰাখফালে মাইনাস আছে কাৰণে মাইনাস ওকে -2 তো এটা হল আপোনাৰ প্ৰথমটোৰ এনসার ওকে তাম প্ৰথম পদ আৰু সাধাৰণ অন্তৰ উলিয়াব দিছে প্ৰথম পদ মানে মনত ৰাখিব সমান্তৰ প্ৰগতিটাৰ প্ৰথমতে জিৰ' থাকে এটোকে প্ৰথম পদ বুলি কোৱা হয় আৰু সাধাৰণ অন্তৰ মানে আপোনাৰ কি কমন ডিফারেন্স মানে দুটা ডিফারেন্স অৰ্থাৎ দ্বিতীয় পদৰ পৰা প্ৰথম পদটো মাইনাস কৰিব লাগে ওকে তো 2 নম্বৰ কোশ্চিনটো এতিয়া ডিসকাস কৰিবলৈ চেষ্টা কৰিম আপোনাৰ 2 নম্বৰ কোশ্চিনটো দিয়া আছে -5 -1 37 আপোনালোকে নিশ্চয় বুকস লগত ল'ব তেনেহলে আপোনাৰ সুবিধা হ'ব দিয়া আছে কি ইয়াত -5 -1 37 -5 -1 37 ওকে সিমিলারলি আগৰটোৰ দৰে প্ৰথম পদ উলিয়াব দিছে প্ৰথম পদ মানে প্ৰথমে যেটো আছে এইটোৱে প্ৰথম পদ অৰ্থাৎ প্ৰথম পদে বুজোৱা এ অথবা T1 মানে ফার্স্ট টার্ম কল্ড ইন ইংলিশ ওকে তো প্ৰথম পদ মানে আপোনাৰ ইয়াত হ'ব ইটোৰ প্ৰথম পদ কি হ'ব -5 ওকে আৰু সাধাৰণ অন্তৰ বা কমন ডিফারেন্স এটো কি যে দ্বিতীয় পদৰ পৰা প্ৰথম পদটো বিয়োগ কৰিব লাগে অৰ্থাৎ 2 নম্বৰৰ পৰা 1 নম্বৰটো কি আমালোকে ডিলিট কি বিয়োগ কৰিম ওকে এটো কি আছে -1 বিয়োগ প্ৰথম পদটো কি আছে -5 এই কাৰণে মাইনাস থকাৰ কাৰণে মই ফাৰ্স্ট ব্ৰেকেট দিলো ওকে তো এতিয়া -1 মাইনাসে আপোনাৰ কি হয় প্লাস হয় তো সকলোৱে জানে 5 ওকে 5 ৰ পৰা 1 বিয়োগ কৰিলে আপোনাৰ হ'ব 5 ৰ পৰা 1 গলে 4 ওকে 2 নম্বৰটো সলভ কৰা হল এতিয়া সিমিলারিটি 3 নম্বৰটো সলভ কৰিম তো 3 নম্বৰটা আপোনাৰ কি দিয়া আছে যে 3 নম্বৰটো দিয়া আছে 1/3 3 নম্বৰ দিয়া আছে 1/3 5/3 তাৰ পিছত আছে 9/3 13/3 ওকে তো এইটো আপোনাৰ প্ৰথম পদ মানে আপোনালোকে নিশ্চয় সকলোৱে জানে কি প্ৰথম পদ মানে প্ৰথমে যেটো আছে এইটো প্ৰথম পদ অৰ্থাৎ 1/3 এইটো হ'ব প্ৰথম পদ আৰু সাধাৰণ অন্তৰ বা ডিফারেন্সটো আপোনাৰ কি হ'ব দ্বিতীয় পদৰ পৰা প্ৰথম পদটো বিয়োগ কৰিব লাগিব ওকে দ্বিতীয় পদটো ইয়াত আপোনাৰ কি আছে 5 ওকে /3 বিয়োগ 1/3 তো এতিয়া 3 ৰ এলসিএম বা লসাগু আপোনালোকে নিশ্চয় সকলোৱে জানে 3 হ'ব এটা 5 -1 ওকে অর্থাৎ 5 - 1 গলে আপনার 4/3 এইটো आंसर হ'ব বুজি পাইছে চাগে আপোনালোকে নিশ্চয় তো এতিয়া 4 নম্বৰ কোশ্চিনটো সলভ কৰিবলৈ চেষ্টা কৰিম 4 নম্বৰটো আছে এটা আমাক উঠাই লওক বহি ওকে 4 নম্বৰটো আপোনাৰ দিয়া আছে 4 নম্বৰটা আপোনাৰ দিয়া আছে এটা 0.6 1.7 2.8 আপনারা দিয়ে আছে 3.9 ওকে সিমিলারিটি
0.6 1.7 2.8 3.9 সিমিলাৰিটি আপোনাৰ প্ৰথম পদ মানে প্ৰথমে যেটো আছে এটো হ'ব অৰ্থাৎ 0.6 হ'ব আৰু সাধাৰণ অন্তৰ আপোনাৰ দ্বিতীয় পদৰ পৰা প্ৰথম পদ বিয়োগ কৰিব লাগিব অৰ্থাৎ দ্বিতীয় পদ আছে আপোনাৰ ইয়াত 1.7 বিয়োগ প্ৰথম পদ আছে 0.6 ওকে এটাৰ পৰা এটা বিয়োগ কৰিলে আপোনাৰ কিমান হ'ব আপোনালোকে সকলোৱে জানে 1.1 হ'ব এটা কেনেকৈ বিয়োগ কৰিব লাগে জানে আপোনালোকে নিশ্চয় সকলোৱে 1.7 ৰ পৰা 0.6 বিয়োগ কৰিব লাগে 7 ত থাকি 6 গলে আপোনাৰ 1 দিলো 1 হ'ব না অৰ্থাৎ 1.1 হল ওকে তো আই হোপ আপোনালোকে নিশ্চয় বুজি পাইছে চাগে তো ওকে থ্যাংক ইউ ফৰ ওয়াচিং দিস ভিডিও ওকে বাই